নমস্কার শ্রদ্ধা রায়। এটি কবিতা মহাবাহু ব্রহ্মপুত্র নামের এটি মই কবিতা রচনা করেছিল। প্রথম গুৱাহাটীত আহিয়ে ব্রহ্মপুত্ৰৰ পাৰত বহি এই ব্রহ্মপুত্ৰৰ লীলাখিলাবিলাক চাইয়ে মই এই কবিতাটি আৰম্ভ কৰিছিলোঁ। শুনকচোন কবিতাটি। হে মোৰ মহাবাহু ব্রহ্মপুত্ৰ, কিয় সাঙুৰি ললি ঘোৰ অৰণ্য, কত না জান কত না নদীৰ পানী, কত পাতি থৈছা তই মায়াৰ খনি। হে মোৰ মহাবাহু ব্ৰহ্মপুত্ৰ, কিয় হৈ আছিলি পৰশুৰাম কুণ্ড, অসমৰ সকলক কৰিলি পণ্ড, আজি অসমক কৰিলি দ্বিখণ্ড। হে মোৰ মহাবাহু ব্ৰহ্মপুত্ৰ, সমস্ত মানৱৰ হাৰ তয়ে পাবি, আৰু সমগ্ৰ অঞ্চল জুৰি তয়ে বৈ যাবি। হে মোৰ মহাবাহু ব্ৰহ্মপুত্ৰ, কিয় হিমালয়ৰ কাষেৰে খান্দিলি জান, সেয়ে সমগ্ৰ অসমে নকৰে তোৰ নাম। হে মোৰ মহাবাহু ব্ৰহ্মপুত্ৰ, তোৰ কন্যা সন্ধ্যা ললিতা কান্তা বশিষ্ঠ আশ্ৰমত বৈ আছে এই প্ৰকৃতিৰ সুবিচাৰে। ধন্যবাদ।